নমস্কাৰ বন্ধুসকল, আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই ৰাস্তাৰ ওপৰৰ পৰা মোৰ আজি ইণ্ট্ৰডাকশ্যনটো আৰম্ভ কৰিছোঁ। ধুনীয়া পৰিৱেশ এটাৰ মাজত আছোঁ, সুন্দৰ ভাল লাগিছে। আজি এটা নতুন ঠাইলৈ গৈ আছোঁ, গুৱাহাটী বা কামৰূপৰ ওচৰে পাজৰে যোনবিলাক মোৰ ভিউৱাৰ্ছ চাই আছে তেওঁলোকে হয়তো গৈ পাইছেই সেই ঠাইডোখৰলৈকে। কিন্তু মই আজি বেটিকুলৰ ৰূপত ওলাইছোঁ, ৰেইনকোট পিন্ধি আছোঁ, হেলমেট পিন্ধি আছোঁ, চকলৈ লগাই লৈছোঁ। বৰষুণ দিছিলে ঘৰৰ পৰা ওলাওঁতে, এতিয়া অলপ ৰ'দ দিব ওলাইছে। তথাপিতো মই ঠাইডোখৰলৈ গৈ আছোঁ কাৰণ আজি ধুনীয়া ভিউ এটা পাবলৈ পাম বুলি শুনা পাইছোঁ। সেইবাবে মই আজি যাত্ৰা আৰম্ভ কৰিছোঁ, মাজ ৰাস্তাৰ পৰাই মই আৰম্ভ কৰিছোঁ। চাই থাকিব সেইটোলৈকে। বন্ধুসকল, একচুৱেলি মই দুটা কামত আহিছিলোঁ আজি ইয়ালৈকে। লোকেশ্যনটো মই জনাই দিছোঁ, আমিনগাঁও ডি চি অফিচৰ ফিল্ডত। এটা আছে, এটা কাম আছিলে মোৰ লাইচেঞ্চৰ, আৰু এটা আছে আপোনাৰ ব্লগ, আজি ব্লগটোৰ মেইন লোকেশ্যন। মানে বহুত বছৰ হ'ল মানে লালনাহে এপ্লাই কৰিব, কিন্তু এতিয়ালৈকে ওলোৱা নাছিল। আজি লাইচেঞ্চৰ এক্সাম দিলোঁ, ফাইনেলি এক্সাম দিলোঁ, ভালে হ'ল। এক্সাম মানে কি, জাষ্ট টেষ্টিং আৰু আছিলে, ভালে হ'ল। অলপ দেখুৱাব চেষ্টা কৰিম আপোনালোকক, আপোনালোকে বনাব, কাৰণ লাইচেঞ্চ কৰিব লাগে, গাড়ী নচলাব, কাৰণ জানেই নীতিয়মবিলাক, আজিকালি ফাইনবিলাক কেনেকুৱা, আৰু এক্সিডেণ্ট এটা হ'লে কিবা এটা হৈ যাব, কিবা ক'ব নহ'ব পাৰে ন। সেইকাৰণে মই জাষ্ট এক্সাম দি উঠিলোঁ দিয়াটো, মই কেনেকৈ মানুহবিলাকে এক্সাম দি আছে মই অলপ দেখুৱাব চেষ্টা কৰিম। তাৰপিছত আজি নতুন, আজি যোনটো জেগাত যাম বুলি আহিছিলোঁ সেইটো জেগাত অলপ দূৰৰ পৰা দেখুৱাব লাগিব, কাৰণ তাতে যোৱাটো ইমান এটা এলাউ নাই, কাৰণ এইবিলাক অলপ চিকিউৰ্ড বস্তু হয়, কোনে পাৰিছে কোনে নোৱাৰিছে মই সেইকাৰণে দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক। ইয়াৰ পৰা এইবিলাক লাইন পাতি আছে, পিছপিনে চাওক লাইন পাতি আছে, এইবিলাক লাইন পাতি আছে, মানুহে লাইনৰ পৰা লাইনত গৈ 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 আপোনালোকক এক্সামটো দিব। এক্সাম মানে টেষ্টিং আৰু, গাড়ী চলাই দেখুৱাব, গাড়ী ফ'ৰ হুইলাৰ হওক, LMB হওক, মটৰচাইকেল হওক, চলাই দেখুৱাব। ভাল লাগিছে মোৰ আহি, কাৰণ বহুদিনৰ মূৰত আজি মোৰ লাইচেঞ্চ ওলাব। লাইচেঞ্চ আছিলে, এখন প্ৰভিজনেল এখন আছিলে, কিন্তু সেইখন চবতে যাব নোৱাৰি, কিন্তু কামৰূপ ডিষ্ট্ৰিক্টতে জানিব পাৰি, ঘূৰি থাকিব পাৰি। সেইটো কাৰণে মই আজি পূৰা পাৰ্মানেণ্টলি এখন বনাই ল'ম বুলি ভাবিছোঁ। অলৰেডি মোৰ হৈ গ'ল, মোৰ এক্সাম খতম। এতিয়া পিছপিনে চাওক ইমান লাইন, এইবিলাক লাইন পাতি আছে, লাইন পাতি মিলি টেষ্ট কৰি, টেষ্ট দি সিহঁতে লাইচেঞ্চ ওলাব পাৰিব। গধূলিলৈকে লাইচেঞ্চ পাই যাব, আৰু বাই পোষ্ট লাইচেঞ্চখন আহি যাব। মোৰ যিহেতু হৈ গ'ল, মই সেইকাৰণে আপোনালোকক এতিয়া মোৰ আজি লোকেশ্যনটোলৈকে লৈ যাম, তথাপিতো মই বেক চাইডৰ পৰা এটা দেখুৱাবলৈ চেষ্টা কৰিম। এই মানুহবিলাক দেখিছেনে, এই মানুহবিলাক, এই মানুহবিলাকে লাইন পাতি আছে ইয়াতে, আৰু এইপিনে, অঁ এইপিনে, এইপিনে, এইপিনে তাতে টেষ্টিং চলি আছে, গোটেই দেখাব নোৱাৰিলোঁ, বেয়া নাপাব সেইবাবে। আপোনালোকে দেখিলে লাইন পাতি থকা আৰু ডি চি অফিচৰ ফিল্ডৰ পৰা কিছু দৃশ্য। এতিয়া যাম আজিৰ লোকেশ্যন, যিহেতু যিটো অহাকালিলৈ ভূপেন হাজৰিকাদেৱৰ জন্মতিথি, জন্মোৎসৱ, সেইবাবে আমাৰ অসমতো কিছুমান, অসমতেই যিহেতু জন্ম, অসমৰে সুধাগ্ৰন্থত তেখেত ডক্টৰ ভূপেন হাজৰিকাদেৱৰ জন্মতিথি পালন কৰা হ'ব। সেইবাবে মই আজি ভূপেন হাজৰিকাদেৱৰ সমাধি জন্ম মূৰ্তি প্ৰতিমূৰ্তিৰ ওচৰলৈ যাম, অলপ সেৱা অৰ্পণ কৰি আপোনালোকক দেখুৱাম। ফাইনেলি আজি লোকেশ্যনৰ এণ্ট্ৰি মাৰিলোঁ, গেটেৰে অহা নাই, চাইডেৰে পাৰ হৈ আহিছোঁ। ধুনীয়া লোকেশ্যন এটা দেখিবলৈ পাইছে, এই চাওক সুন্দৰ পৰিৱেশৰ মাজত অকলে অকলে আহিছোঁ আজি, কোনো ফ্ৰেণ্ডছ নাই, কোনো লগৰ নাই, কোনো, আজি অকলে আহিছোঁ, মানে অকলে আজি চাম বুলি আহিছোঁ। মাস্কখন খুলি দিয়া নাই, অলপ গাড়ী চাৰি নাথাকিলে ভাল নালাগে ন, কি ক'ব আৰু, একদম ভাল লোকেশ্যন এটা আহিছোঁ, একদম ধুনীয়া পৰিৱেশৰ মাজত। এয়া চাওক, যিহেতু লাইচেঞ্চৰ এক্সাম দিছোঁ, মনটো ভাল লাগি আছে। তাৰপিছতে এতিয়া অলপ লোকেশ্যনটো ইয়াতে থাকিম অকণমান টাইম, ভাবিছিলোঁ বোট, এইটো স্পীড বোটৰ বোট চাফাৰ কৰিম, কিন্তু বোট অপেন নাই চাগে বৰ্তমান, কাৰণ যিহেতু লকডাউন খুলিছেহে, আৰু কেইদিনমান পিছত আহিম আকৌ মই বোট চাফাৰ কৰিবলৈ। এটা সুন্দৰ পৰিৱেশত বৰ্তমান আমিনগাঁৱৰ ডি চি অফিচৰ কাষত ভূপেন হাজৰিকা পাৰ্কত,
ডক্টৰ ভূপেন হাজৰিকাদেৱৰ নামত খৰণি পাৰ্ক খৰত বৰ্তমান সোমাই আছোঁ। সুন্দৰ পৰিৱেশ পিছফালৰ পৰা দেখুৱাই দেখুৱাবলৈ চেষ্টা কৰিম আৰু বেছি দীঘলীয়া নহয় আজি ব্লগটো, কাৰণ অকলে আহিছোঁ, ইমান এটা জাৰ্ণি কৰা নাই যিহেতু, প্ৰায় 25 কিলোমিটাৰমান হ'ব আহিছোঁ। কেইটামান হাঁহ আছে, হাঁহকেইটা দেখুৱাই দিওঁ, তাৰপিছত বেক কেমেৰাতে অলপ দেখুৱাই দিম জেগাটো, লোকেশ্যনটো কেনেকুৱা, আপোনালোকে আহক পাৰিলে চাওক আৰু বহিব পাৰিব ইয়াতে, ঠিক আছে। এই চাওকচোন হাঁহকেইটা কি ধুনীয়াকৈ উমলি আছে, এ হাঁহ হাঁহে উঠলি দে লগত আছে মজাকৈ। সকলো লোকক চাওক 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 কি পালোঁ আহি, এইকেইটামান ল'ৰা আহিছে চাবৰ কাৰণে আহিছে, মই বৰ্তমান ইয়াতে চাই আছোঁ ভাল পৰিৱেশ এটাৰ মাজত। যিহেতু মোৰ চেনেলত আপোনালোকে জানে এক্সপ্ল'ৰ আছাম বুলি প্লে'লিষ্টটো আছে, আপোনালোকে বহুতখিনি মৰম আৰু সঁহাৰি দিছে আৰু পিছলৈকে এনেকুৱাকৈ আশীৰ্বাদ আৰু মৰম পাই থাকিম বুলি আশা কৰিছোঁ। এটা সুন্দৰ পৰিৱেশৰ মাজত বেছি দীঘলীয়া নকৰোঁ আজি ব্লগটো, কাৰণ অকলে আহিছোঁ, আজি বেছি দূৰলৈকে যোৱা নাই, এটা অফিচিয়েল কাম আছিলে, কামটো কমপ্লিট কৰিলোঁ, কামটো ভাল হ'ল, মানে এক্সামটো ভাল হ'ল, বহুত দিনৰ আশা এটা পূৰণ হ'ব, সেইটো কমপ্লিট কৰাৰ কাৰণে ভাল লাগিলে। মই বোলো আজি বনাই দিওঁ ইয়াতে ব্লগ এটা সৰু সুৰাকৈ বনাই দিলোঁ, চাওক একদম মজা, ধুনীয়া ভিউ পাই আছোঁ বৰ্তমান। আজি নাও চলাবলৈ দিয়া নাই বুলি শুনিছোঁ, কাৰণ লকডাউন খুলিব বেছিদিন হোৱা নাই, এনেকৈ ইয়াৰে এই চিৰিৰে নামি যাব লাগে, বোৰ্ডবিলাক আহে ইয়াত ৰখাই থৈ দিয়া আছিলে বোৰ্ডবিলাক, এই বোৰ্ডবিলাক চলাব দিয়া হয় অন ছিজনত, এতিয়া বৰ্তমান অফ হৈ আছে। বন্ধুসকল বৰ্তমান মই অলপ তাতে থাকিলোঁ, ভাল লাগিলে থাকি, সুন্দৰ পৰিৱেশ, বঢ়িয়া ধুনীয়া বতাহ দি আছে, বতাহ মাৰি আছে। মই এতিয়া যাম ভূপেন হাজৰিকাদেৱৰ মূৰ্তিটোৰ ওচৰলৈ, এইটো হৈছে ভূপেন হাজৰিকাদেৱৰ মূৰ্তি, এইটো দেখিছে নহয়, এইটো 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 তালৈকে যাম, তাৰপিছত ব্লগটো খতম কৰিম। যদি আপোনালোকে মোৰ ভিডিঅ' ভাল পালে লাইক কৰিব, কমেণ্টত জনাব লোকেশ্যনটো কেনেকুৱা পালে, আৰু মোৰ চেনেলত যদি আপোনালোকে নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। সকলোকে আকৌ এবাৰ থেংক ইউ জনাইছোঁ মোক ইমান মৰম আৰু সঁহাৰি জনোৱাৰ বাবে, চাই থাকক। পুখুৰীটোৰ পাৰে পাৰে চাৰিওপিনে পাৰ্কৰ ৰাস্তাবিলাক দিয়া আছে, মই তাৰ ৰাস্তাৰ কাষে কাষে ৰাস্তাই মানে পাৰ্কৰ যোনটো পুখুৰী পাৰে পাৰে যোনটো ৰাস্তা আছে সেই ৰাস্তাটোৰে মই খোজকাঢ়ি গৈ আছোঁ। বৰ্তমান ধুনীয়াকৈ সজাই ৰাখিছে, বনাই ৰাখিছে, ধুনীয়া পৰিৱেশ, এয়া একদম মজা লাগিছে। এতিয়া ভূপেন হাজৰিকাদেৱৰ মূৰ্তিটো দেখুৱাম, তাৰপিছত ব্লগটো খতম কৰিম। অলপ টাইম থাকিলোঁ, থাকি এতিয়া যাম ভিডিঅ'টো খতম কৰিম। আকৌ এবাৰ কৈছোঁ, যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। এয়া ভূপেন হাজৰিকাদেৱৰ মূৰ্তিটো দেখুৱালোঁ, আশা কৰোঁ সকলোৱে ভাল পালে, আৰু আৰু বেছি দীঘলীয়া নকৰোঁ, ইয়াতে খতম কৰিম ব্লগটো। আৰু নতুন ব্লগত আপোনালোকক লগ পাম এক্সপ্ল'ৰেশ্যন নামৰ এই প্লে'লিষ্টটিত, আশা কৰোঁ সকলোৱে ভাল পাব, চাই থাকিব। আৰু সকলোকে আকৌ এবাৰ থেংক ইউ জনাই, থেংক ইউ, জয় অসম।